হেল্ল' এভৰিওৱান, কি খবৰ? আশা কৰোঁ সকলো ভালেই আছে, আমাৰো ভালেই বৰ্তমান। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। এইটো ভিডিঅ' আছিলে মোৰ বিহুৰে ভিডিঅ', পেণ্ডিং হৈ আছিলে, বেলেগ ভিডিঅ' দি আছিলোঁ কিন্তু এইটো ভিডিঅ' থাকি গৈছিলে। তো যিমান দেৰি হ'লেও মই আপলোড কৰি দিছোঁ আৰু আপোনালোকে ভাল পাব নিশ্চয়। আৰু এয়া হৈছে দেহা, দেহা হৈছে মোৰ বাৰ ছোৱালী, এক্সাম দি শেষৰ কাৰণে মোৰ ঘৰলৈকে ফুৰিবলৈ আহিলে মাহী ঘৰলৈ বুলি। তো শুই উঠিয়ে দেহাই লগাইছে মাহ হালধি, আৰু অভি আৰু পাপাকো লগাই দিম, বাহিৰত বহি আছে। প্ৰথমতে দেহাই লগাই লওক, তাৰপিছত লগাম, তাৰপিছত মই একেবাৰে লাষ্টত লগাম আৰু। আৰু এতিয়া যাওঁ বাপেক পুতেকক লগাবৰ কাৰণে। শুইটো বহি আছে দুইটা একদম, বাহিৰত মজা আছে নে হাৱা লৈ লৈ। আৰু অভিক প্ৰথমতে লগাম বুলি ভাবিছিলোঁ বাট এই লগাবলৈ নিদিলে। এতিয়া পাপাক লগাইছোঁ, খুব ভাল পাইছে আৰু একদম আৰামত। মুখত লগাই দিলোঁৱে, আকৌ হাত দুখনো পাতি দিব চাবচোন। এয়া দেখিছেনে, খুব ভাল পাইছে আৰু। তাৰপিছত এতিয়া অভিক লগাম। অভিয়ে খুব কান্দিলে, লগাব নিদিলে ভালকৈ, বাট অকণমান অকণমান লগাই দিলোঁ আৰু আজিৰ দিনটোত লগাব পাৰি বুলি। আৰু এয়া আমাৰ ঘৰত আজি হুঁচৰি দল আহিছে, পল্লভহঁতৰ গাঁৱৰ হয়। বিহুত যদি হুঁচৰি দল নাহে মনটোৱে ভাল নালাগে নহয় জানো? তো সেইকাৰণে পল্লৱক ক'লোঁ যে হুঁচৰি দল যদি আছে মাতি দিবলৈ, তো এইটো মাতাৰ সন্মানটো ৰাখি দাদাহঁতে আহিলে। আপোনালোকেও এনজয় কৰক, আমিও এনজয় কৰোঁ, খুব ভাল লাগিলে। বসতি দেখ কলে বসতি দেখ।
আৰু এয়া হৈছে মাৰ মহিলা সমিতিৰ দল বিহু মাৰিব আহিছে আৰু ওইফালে দেখিছেনে আপোনালোকে হোষ্টেলৰ ছোৱালীকেইজনীও বিহু মৰা শুনি তললৈ নামি আহিলে আৰু অভিয়ে খুব জোকাই আছে কিনো কথা পাতিছে ভগৱানেহে জানে আৰু মই পটাপট ওপৰলৈ আহি কিবা খাবৰ কাৰণে বনালোঁ আৰু এইটো ভিডিঅ' বনোৱা নহ'লে কাৰণ খাই থকা সময়ত মানুহক ভিডিঅ' কৰিবলৈ মই বহুত টান পাওঁ আৰু সেই গতিকে মই খোৱাৰ পাছত মোক মায়ে চিনাকি কৰাবলৈ লৈ আহিছে খাই মেলি হ'ল তাৰপাছত আহিছোঁ মই ওপৰত আছে কিটচেনটো আমাৰ সেইকাৰণে মই অহা যোৱা কৰিবলৈ মানে অলপ দিগদাৰ হৈছিলে সেইকাৰণে ভিডিঅ' বনোৱা নহ'ল একচুৱেলি তো এতিয়া যাবলৈ ওলাইছে আৰু আৰু এতিয়া আমিও খাইছোঁ চাহ তাহ কিবা অমিয়ে কিনো মুখখন বেকা বেকি কৰি আছে সো গাইজ আজিৰ ভিডিঅ'টো ইমানেই আছিল আকৌ নেক্সট ভিডিঅ' লগ পাই আছে তেতিয়ালৈকে বাই বাই